ঘাতক ডাম্পারৰ দৌৰাত্ম এতিয়া ডাম্পাৰে নিদ্ৰাহৰণ কৰিছে মানুহৰ শান্তিত শুই থাকিবলৈ দিয়া নাই ঘৰৰ ভিতৰ সোমাইছেগৈ ডাম্পাৰ গোটেই ঘটনাবোৰ আমি আপোনালোকক কওঁ শেহতীয়াভাৱে গোটেই অসম জুৰি ডাম্পাৰৰ দৌৰাত্ম হৈছে আৰু এই ডাম্পাৰবোৰে ঘাতকৰ ৰূপ ধাৰণ কৰিছে ডাম্পাৰৰ চালকৰ কোনো কথা গাত নালাগে আনকি পৰিবহণ মন্ত্ৰীয়ে হাত জোৰ কৰি প্ৰাৰ্থনা কৰে তাৰ পাছতো ডাম্পাৰৰ চালক মালিকে গুৰুত্ব দিয়ে পৰিবহণ মন্ত্ৰীয়ে উপায়ন্তৰ হৈ কৈছিল যে হাত জোৰ কৰিছো অলপ শান্ত হ'ব কিন্তু তাৰ পাছতো নাই কোনো গুৰুত্ব নাই অত্যাচাৰী হৈ পৰিছে মানুহ হত্যাকাৰী যেন হৈ পৰিছে এইবোৰ ডাম্পাৰ চালক বিভিন্ন প্ৰান্তত ডাম্পাৰে দুৰ্ঘটনা সংঘটিত কৰিছে কোনো গুৰুগোসাঁই নমুনাকৈ গাড়ী চলোৱাৰ ফলত অতিমাত্ৰা বেগত গাড়ী চলোৱাৰ ফলত বা আন আন কেতবোৰ কাৰণত স্বাভাৱিকতে তেওঁলোকৰ আসনখন অলপ ওপৰত থাকে ডাম্পাৰবোৰ অলপ ওখ হয় যাৰ বাবে হয়তো বহু ক্ষেত্ৰত নিজৰ স্পীড এটা নিৰ্দিষ্ট গতিত গৈ থকাৰ পাছত সৰু সুৰা গাড়ীক তেওঁলোকে হয়তো গুৰুত্ব দিব নোৱাৰে বা তেনেধৰণে ভালদৰে মন দিব নোৱাৰে সেইটো সাধাৰণতে অজুহাত বুলি কোৱা হয় তেওঁলোকৰ এক প্ৰকাৰ অজুহাত কিন্তু সেই ডাম্পাৰ চালকসকলৰ যিমানে যি অজুহাত নাথাকক কিয় তেওঁলোকে যদি ভালদৰে গাড়ী চলাব নাজানে তেনেহ'লে নচলাতে ভাল কেৱল আসনখন ওপৰত তেওঁলোকৰ গাড়ীখন ডাঙৰ এটা নিৰ্দিষ্ট গতিত যাব পৰা গাড়ী সকলো উখুৰা মুখুৰা পথত চলাব পৰা গাড়ী সেইবোৰ কৈয়েই তেওঁলোকে মাত্ৰ নিৰ্দিষ্ট এটা এনেধৰণৰ ঘটনাৰ পৰা হাত সাৰি থাকিলে নহ'ব তেওঁলোকে দুৰ্ঘটনা সংঘটিত কৰে আৰু দুৰ্ঘটনা সংঘটিত কৰাৰ বাবে প্ৰতিগৰাকী চালকে সমানে জগৰীয়া শেহতীয়াভাৱে আজি কেইদিনমান ৰাজ্যৰ বিভিন্ন প্ৰান্তত দুৰ্ঘটনাবোৰ সংঘটিত কৰিছে ডাম্পাৰ চালকে ডাম্পাৰ দ্ৰুতবেগত চলাই বহুতকে মহতি আনিছে বিভিন্ন প্ৰান্তত বহুজন লোকৰ মৃত্যু হৈছে আৰু শেহতীয়া ঘটনা হৈছে উত্তৰ গুৱাহাটী এঘৰ মানুহৰ ভিতৰত সোমালগৈ ডাম্পাৰ ইমান বেগত আহিছিলে ডাম্পাৰখন যে শুই থকা অৱস্থাতেই তেওঁলোকৰ ঘৰ ভাঙি প্ৰৱেশ কৰিলেগৈ ডাম্পাৰ সৌভাগ্যবশতঃ কোনো লোকৰ অনিষ্ট সাধন নহ'ল কিন্তু উত্তৰ গুৱাহাটীৰ এই ঘটনাই আকৌ এবাৰ প্ৰতিপন্ন কৰিছে এই ডাম্পাৰ চালকবোৰৰ চৰিত্ৰ কিমান ভয়ংকৰ গতিত তেওঁলোকে গাড়ীবোৰ চলায় কোনো গুৰু গোসাঁই নমুনাকৈ গাড়ীবোৰ চলায় আন এক ঘটনা ৰেডিছন ব্লুৰ সন্মুখত য'ত ডাম্পাৰ চালকে তীব্ৰ গতিত আহি হঠাৎ ডাম্পাৰখন ৰখাই দিলে আৰু তাৰ ফলত পিছফালৰ পৰা আহি থকা গাড়ী এখনে ডাম্পাৰত গৈ খুন্দা মাৰিলে এইবোৰ এটা নিত্য নৈমিত্তিক ঘটনালৈ পৰিণত হৈছে আনকি খুদ পৰিবহণ মন্ত্ৰীৰ হাততো উপায় নোহোৱা হৈছে যেন কোনো আইনৰ গণ্ডী তেওঁলোকক সোমাবই নোৱাৰে মন্ত্ৰী হৈও তেওঁ নিৰুপায় হৈ পৰিছে মন্ত্ৰী হৈও তেওঁ হাত জোৰ কৰিবলগীয়া হৈছে কোনো কঠোৰ নীতি নিয়ম যেনে এওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য কৰাবই নোৱাৰে এয়াও দুৰ্বলতা নহয়নে এয়াও স্বাভাৱিকতে ভাবিবলগীয়া এটা কথা নহয়নে যদি মন্ত্ৰীয়ে হাত জোৰ কৰিবলগীয়া হয় তেনেহ'লে এই ডাম্পাৰ চালকবোৰে বা ডাম্পাৰৰ মালিকবোৰে গৰু গোসাঁই নমুনাকৈ চলাই থাকিব আমি বুজি পাওঁ ডাম্পাৰৰ কাম হৈছে প্ৰতিকূল কামবোৰ কৰা আৰু প্ৰতিকূলতাৰ মাজতো গাড়ী সামগ্ৰী কঢ়িয়াই নিয়া মাটি কঢ়িয়াই নিয়া বা আন আন কেতবোৰ কাম কৰা কিন্তু সেইবুলিয়ে তেওঁলোকে য'তে ত'তে দুৰ্ঘটনা সংঘটিত কৰি থাকিবনে তেওঁলোকৰ কাম হ'ল কিমান সুৰক্ষিতভাৱে গাড়ীখন চলোৱা আৰু যদি সুৰক্ষিতভাৱে গাড়ীখন চলাব নোৱাৰে তেনেহ'লে চালকৰ কি অৰ্থ থাকে এই ক্ষেত্ৰত স্বাভাৱিকতেই এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে